ইরাকৰ এখন বিয়াৰ মণ্ডপত ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত দৰাকইনা শহীদে মৃত্যু হৈছে এহৰো অধিক আৰু ভয়ংকৰ ঘটনাত আহত 150ৰ অধিক লোক হামদানী এলেকাৰ লাইনভেৰ প্ৰভিন্সত এই অগ্নিকাণ্ডৰ সূত্ৰপাত রাজধানী বাগদাদর উত্তর পূব অংশতে এই ঘটনা সংঘটিত হয়েছে আর আমি ভিজুয়েলস দেখাইছো ইরানের অল হামদানিয়া নামৰ জিলাতে সংঘটিত হয়েছে এক শোকাবহ ঘটনা এখন বিবাহ অভ্যর্থনা অনুষ্ঠানতে সংঘটিত হয়েছে এই বিধ্বংসী অগ্নিকাণ্ডত ইতিমধ্যে প্রাণ গল শতাধিক লোকর অগ্নিকাণ্ডত এই পর্যন্ত 115জনক অধিক লোকর মৃত্যু হওয়া বলে জানিব পৰা গৈছে ইয়ার উপরে আহতর সংখ্যা হয়েছে 150 ইপিনে মৃতকর ভিতর আছে দরা কইনা থকার কথা ইতিমধ্যে প্রকাশ পাইছে আৰু আতসবাজিৰ পৰাই জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে যদিও তদন্তৰ পাছতহে প্ৰকৃত তথ্য পোহৰলৈ আহিব অৱশ্যে ঘটনাৰ সন্দৰ্ভত উদ্ধাৰ অভিযানৰ লগতে প্ৰাথমিক তদন্তও সম্পন্ন কৰিছে জিলাখনৰ প্ৰশাসনে